হাসপাতালৰ কোঠাত হুকহুকাই কান্দিছে প্ৰকৃতিয়ে। সন্তান প্ৰসৱ নকৰাকৈয়ে ঘূৰি গ'ল হাসপাতালৰ পৰা। চেণ্ডেল পিন্ধাই হ'ল কাল। এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। হাসপাতালত ভৰ্তি হৈও সন্তান প্ৰসৱ নকৰাকৈয়ে ঘৰলৈ উভতিবলগীয়া হ'ল প্ৰসূতি। চিকিৎসালয়ৰ পৰা কান্দি কান্দি ওলাই যাবলৈ বাধ্য হ'ল পৰিয়ালৰ লোক। ঘটনা গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ। পপী দাস নামৰ মহিলাগৰাকীক ভৰ্তি কৰোৱা হৈছিল হাসপাতালত। চিকিৎসক গুণদলৰ তত্ত্বাৱধানত সন্তান প্ৰসৱৰ অস্ত্ৰোপচাৰৰ বাবে সাজু কৰিছিল অস্ত্ৰোপচাৰ কক্ষ। সেই অনুসৰিয়ে মহিলাগৰাকীৰ স্বামীক চিকিৎসকে যোগান ধৰিব দিছিল ঔষধ ইত্যাদি। কিন্তু তাৰে মাজতে চিকিৎসকৰ উঠিল খং। ভুলবশতঃ চেণ্ডেল পিন্ধি অস্ত্ৰোপচাৰ কক্ষত প্ৰৱেশ কৰিছিল স্বামী। চেণ্ডেল পিন্ধি প্ৰৱেশ কৰাত খঙত অগ্নিশৰ্মা হৈ পৰে চিকিৎসক। চিকিৎসক গুণদলৰ সৈতে লিপ্ত হৈ তৰ্কাতৰ্কিত। তাৰ পাছত সকলো সাজু কৰি থোৱাৰ পাছতো অস্ত্ৰোপচাৰ কৰিবলৈ নাকচ কৰে চিকিৎসকে। ফলত উপায়ন্তৰ হয় প্ৰসৱ বেদনা সহি থাকিয়েই কান্দি কান্দি ঘৰলৈ উভতে পৰিয়ালটো। চিজাইন কৰি মেলি মাতি নিয়া হ'লে অলৰেডি চব কৰিলে, তাৰমানে ড্ৰেছিং কৰিলে, তাৰপাছত চেলাইন ফিটিং কৰিলেও তাৰমানে, তাৰপাছত ছাৰে গৈ পেলাইনি কি ক'লে নাজানো, তাৰপিছত লগত যিখিনি ষ্টাফৰ মানুহ আছিলে নাই সেইকাৰণে ক'লে আপুনি নামক নামক নামক, মই ভয় খাই গ'লোঁ কি হ'ল তাৰমানে, তাৰপিছত বোলে আপোনাক ছাৰে নকওঁ বুলি কৈছে, নকওঁ বুলি কওঁতে আৰু লগালগ এইবোৰ চব এভিনিং কৰি হৈ গ'লে তাৰমানে মোক অকল ফালিলেহে এনে জাষ্ট তেনেকুৱা বা চব খুলি খালি অঁতৰাই দি আপুনি নামক নামক বুলি কৈ এজনে লৈ গুচিয়ে আহিলে বোলে, তাৰপিছত মই গুচি আহিলোঁ, তাৰপৰা বোলে গাৰ্জেনে বোলে কিবা কৰিলে বোলে, মই বোলে কি কৰিলেনো গাৰ্জেনে, তাৰপৰা বোলে জোতা পিন্ধি সোমাবলৈ বিচাৰিছিলে তেনেকৈ বুলি কৈছে, মেইন গেট নেপালেগৈ তাৰমানে, জোতা পিন্ধি ভিতৰলৈ সোমাবলৈ নেপালেই, তেওঁ নকওঁ বুলি কৈ ওলাই গুচি আহিলে, পঠিয়াই দিলে আৰু, ৰখি ৰখি থাকি মই গুচি আহিলোঁ বিষত। আনহাতে চিকিৎসক গুণদলে স্বামীৰ সৈতে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ, জেললৈ প্ৰেৰণ কৰিম বুলিও ভাবুকি দিয়াৰ অভিযোগ প্ৰকৃতিৰ স্বামীৰ। এফালে চিকিৎসক গুণদলে দিছে অন্য মন্তব্য। 27 তাৰিখে গুণদলে ছাৰৰ চেম্বাৰ প্ৰাইভেট চেম্বাৰত আমি দেখুৱাইছিলোঁ, দেখুৱালত ক'লে যে তেওঁ 22 তাৰিখে ভৰ্তি কৰাব, 23 তাৰিখে অপাৰেশ্যনটো কৰি দিম, যোৱাকালি 23 তাৰিখ আছিলে, যোৱাকালি পেচেণ্টক তাৰমানে অপাৰেশ্যন কৰিম বুলি ৰাখি ৰাখি তাৰপিছত ৰাতিপুৱাৰ পৰা খাবলৈ একো দিয়া নাই, তাৰপিছত 1টামান বজাত তেওঁ কৈছে যে আজি অপাৰেশ্যন নহ'ব, তেওঁ বুলি নহয় ইয়াত আহি মেলানি মানে বেলেগ ষ্টাফে জনাইছে যে আজি নহ'ব, তাৰপিছত আকৌ কি হ'ল আজি কৰিম বুলি ক'লে, আজি কৰিম বুলি কোৱাৰ পিছত তেওঁলোকে কি কৈছে হেৰি অতিলে সোমোৱাই নিলে, সোমোৱাই নিয়াৰ পিছত মোক গাৰ্জেণ্টক মাতিলে, গাৰ্জেণ্টক মাতি ভিতৰত মোক চাইন মৰালে, বন চাইন মৰাইছে, মৰোৱাৰ পিছত বোলে এই দৰৱকেইটা লৈ আহে, মোক লিষ্ট এখন দিলে, দৰৱটো লৈ অতি ৰুমৰ আপোনাৰ জাষ্ট 1 দৰ্জা মই পাৰ হৈছিলোঁ, সেই দৰ্জাখন আপোনাৰ তালে বেলেগ মানুহ জোতা চোতা পিন্ধি আছে, তেনেকুৱাতে মানে ডক্টৰ আহি পালেহি, ডক্টৰ মানে সেই গুণদলে ছাৰ আহি পাই পেলাইনি জোতা পিন্ধি আহিছোঁ, আমুক তামুক হেন তেন চল পালে গললে জপিয়া আহে তেনেকৈ বুলি কৈ পেলাইনি জাষ্ট বোলে পেচেণ্টৰ নাম কি, মই ক'লোঁ যে পেচেণ্টৰ নাম মোৰ পপী দাস, তাৰপিছত ঠিক আছে হ'ব হ'ব বুলি কৈ ভিতৰৰ পৰা তাৰমানে মোৰ পেচেণ্টক মোৰ মিছেছ তেওঁক মানে উলিয়াই দিছে, উলিয়াই পঠিয়াই দিছে আৰু উলিয়াই পঠিয়াইছে পঠিয়াইছে এনেকৈ পঠিয়াইছে, তাৰমানে কেনুলা লগাই আছে প্লাছ ইউৰিনৰ পাইপডাল আপোনাৰ লগাইছিলে সেই পৰ্যন্ত কৈছে আৰু পেটত কিবা মলম লগোৱা সেই পৰ্যন্ত পেচেণ্টে কৈছে যে এইবিলাক কৰাৰ পিছতো যে তোমাৰ অপাৰেশ্যন নহ'ব বুলি ওলাই পঠিয়াই দিছে, তাৰপিছত তেওঁক লগ কৰি সুধিলোঁ যে হেৰি ছাৰ আমাৰ ভুলটোতো মোৰ হৈছে বাৰু সেইটো কথা নহয় কিন্তু পেচেণ্টক আপুনি যোৱাকালিও অপাৰেশ্যন কৰাম বুলি খাবলৈ নাই দিয়া 1টা বজালৈকে কষ্টত আছে, আজিও ঠাণ্ডা পানী এটোপা নোখোৱালৈকে মানে 2টা বজালৈকে আছে, তাৰপিছত যদি আপুনি তেনেকৈ অপাৰেশ্যন নকৰোঁ আজি নকওঁ যাওঁ বুলি কৈ পঠিয়াই দিয়ে, তেনেকৈ ক'লত আপোনাৰ ছিকিউৰিটি লগাই পেলাইনি বোলে পুলিচত দিম, আমাৰ কথা মোৰ কথা বোলে, মইহে কৰোঁ নকওঁ বোলে মোৰ কথা, তেওঁ তেনেকৈ দমভালি মাৰিছে। একচুৱেলি পেচেণ্টটো বাৰু মই চাই আছিলোঁ আগৰ চিজাইন কৰা, তাইক মই আজি দুদিন আগত ভৰ্তি কৰিছিলোঁ অপাৰেশ্যন কৰিবৰ কাৰণে, আমি আচলতে পেচেণ্টটোক অহা কাইলৈ শনিবাৰে কৰাৰ কথা আছিলে, অহা কাইলৈ, আজিতো শুকুৰবাৰ হয়, কিন্তু তাই ছিষ্টাৰ মানে কি কৰে আমাৰ চিনাকি হয়, তাই কালি মোক ক'লে ছাৰ কৰি দিয়ক, তেতিয়া মই কালি ক'লোঁ যে ঠিক কৰি দিওঁ, কিন্তু একচুৱেলি আজি মোৰ ডিউটিও নাছিলে, মই আজি মানে হিষ্টেক্টমি এটা কৰিছিলোঁ মানে মেজৰ অপাৰেশ্যন এটা কৰাৰ কাৰণে ভাবিলোঁ মই এটা কৰি যাওঁ, এইটো উদ্দেশ্যে তাইক কৈছিলোঁ যে ৰেডি কৰি দিয়া,
তাৰপিছত মই যেতিয়া পেচেণ্টবিলাক ৰেডি কৰিলোঁ মাষ্টেক্টমি কৰাৰ পিছত, তাৰপিছত আহি পেলাই তেওঁলোকে কিবা মেডিচিন চেডিচিন মই ইমান বাহিৰৰ কথা গম নাপাওঁ। তেতিয়া মই পেচেণ্ট এটা চাব গৈছিলোঁ এই লেবাৰ ৰুমত, লেবাৰত চাব যাওঁতে বহুত এটেণ্ডেণ্ট এনেকৈ জোতা চোতা চুমি চবেই সোমাই আছিলে আমাৰ অতি ৰুমত, সেইকাৰণে মই গোটেই মানুহবিলাকক মই উলিয়াই দিছিলোঁ। মানে লেবাৰ ৰুম যিহেতু আমাৰ ষ্টাৰেজ ৰুম থাকে, আমিতো ড্ৰেছ অতি ড্ৰেছ পিন্ধি থাকোঁ এই ৰুমটো নতুন যিটো বিল্ডিংটোত, গতিকে আমি চব পেচেণ্টক এটেণ্ডেণ্ট উলিয়াই দিছিলোঁ। উলিয়াই দিওঁ, তাই অলপ তাইৰ চিষ্টাৰ চিনাকিটো, তাই অলপ মোৰ লগত মানে কি আৰু কথাটো অলপ মোক বেছিকৈ মানে মোক ক'লে কেও উলিয়াই দিছে, তাৰমানে আমি নজনাৰ কাৰণে গ'লোঁ এনেকৈ মোক মানে অলপমান ইনচাল্ট কৰাৰ নিচিনা কৰিলে তাই পেচেণ্ট এই এটেণ্ডেণ্ট অঁ এই ছোৱালীজনী তাৰমানে এইটো মই যে ক'লোঁ যে জোতা পিন্ধি যে উমাইছিলে, মই যে জোতা পিন্ধি উমাব নালাগে এইটো চাগে তেওঁলোক গাত লাগিব পাৰে, মই এইটো ভাৱত কোৱা নাই, মইতো ষ্টেৰাইজ কথাটো মোক ক'ব লাগিব অতি হিচাপে, এইটো ভাৱতে মই কৈছোঁ আৰু পাৰ্টিকুলাৰ এনেকৈ কোৱা নাই যে এই বুলি মানে কোনো স্পেচিফিক এজন মানুহ মোক কোৱা নাছিলোঁ, মই চবকে কৈ কাৰণ এটেণ্ডেণ্ট আৰু সোমাই আছে জোতা পিন্ধি মেইনলি জোতা পিন্ধি সোমোৱাৰ কাৰণে যিটো ষ্টাৰাইজ ল'ম এইটো চেঞ্চতে মই কৈছিলোঁ যে আপোনালোক গোটেই ওলাই যাওক, কাৰণ জোতা পিন্ধি সোমাব নোৱাৰে এলাও নহয়। এই কথাটো তাই চাগে মোক বেয়া পালে, অসন্তুষ্ট হ'ব পাৰে, তাই তেতিয়া মোক অলপমান মানে ক'লে যে ছাৰ আপুনি এনেকৈ কিয় কৈছে বুলি কৈছিল। তাৰমানে অতি ৰূপতে মেইন কাৰণটো যেতিয়া তাইক মই অহাকালি চিজাইন কৰিম বুলি কৈছিলোঁ যে, গতিকে তাইক মই উভতাই দিয়াৰ কাৰণটো এইটোৱে যে কালি তাইক চিজাইন কৰিম, গতিকে আৰু এটা কেছ মানে ইমাৰ্জেঞ্চি আছিলে আৰু কেছ কিবা কি নাম আছিলে মই নামটো পাহৰি গৈছোঁ, তাৰপিছত আৰু এটা মই কেছ কৰিছোঁ যিটো ইমাৰ্জেঞ্চি, তাই যিটো কালি কৰিম বুলি ক'লেই, আৰু মানুহৰ অপাৰেশ্যন কৰাৰ আগতে মনটো যদি অলপ খেলি মেলি হয় অপাৰেশ্যন কৰাটো ৰিস্ক থাকে। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকৰৰ ৰিপৰ্ট, টাইম 8।